Hello and welcome back to my YouTube channel SwapnaMiliVlog লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি মই এটা নতুন ৰেচিপি লৈ আহিছো আপোনালোকৰ মাজলৈ আশা কৰিছো আপোনালোক সকলোৱে ভাল পাব বুলি আৰু যি সকলে মোৰ চেনেলটো আগতে সাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক থ্যাংক ইউ সো মাচ আৰু যি সকলে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ ডু সাবস্ক্ৰাইব মাই চেনেল আৰু ওচৰতে থকা নটিফিকেশন বেলটো অন কৰি থব যেতিয়া মই নতুন নতুন ভিডিঅ আপলোড দিওঁ আপোনালোকে নটিফিকেশন পাই যায় তো আজি মই ৰেচিপিটো ষ্টাৰ্ট কৰিব লৈছোঁ আৰু আহক তেনেহ'লে মই ষ্টাৰ্ট কৰোঁ ইয়াতে মই মাছ লৈছোঁ মাছখিনি ভালদৰে মই হালধি দি সানি ল'লোঁ আৰু তাৰপিছতে মই ইয়াত কি দিম আপোনালোকে চাই যাব ইয়াতে মই গ্ৰীণ মাটাৰ দিছোঁ সেইকাৰণে গ্ৰীণ মাটাৰ উলিয়াই ল'লোঁ আৰু ইয়াতে মই কেঁচা জলকীয়া লৈছোঁ দুটা ফালি আৰু ইয়াতে আলু ধনিয়া আৰু আদা নহৰু পেষ্ট আৰু পিয়াজ পেষ্ট একেলগে তাৰ পৰা ইয়াত মই বিলাহীটো পেষ্ট কৰি ল'লোঁ ইয়াতে কাৰণ বিলাহী এনেকৈ পেষ্ট কৰিলেহে বেছি টেষ্টি হয় সেইকাৰণে এনেদৰে মই বিলাহীখিনি মিক্সিত পেষ্ট কৰি ল'লোঁ আৰু ইয়াতে মই মছলাখিনি থৈছোঁ মছলা এইখিনি মই দুটা বস্তু ঘৰতে তৈয়াৰ কৰা হয় এইখিনি মাছ হৈ গ'ল মোৰ ফ্ৰাই কৰি কেৰাহীত তেল গৰম হৈ গ'ল আৰু এতিয়া মই ইয়াত মছলাখিনি দিম মছলাখিনি হৈছে ৰেড চিলি ধনিয়া জিৰা গুড়ি আৰু হালধি নিমখ ধনিয়া গুড়ি আৰু জিৰা গুড়িটো মই ঘৰতে বনাই লৈছোঁ গোটা জিৰা ধনিয়া আনি মই ঘৰতে খুন্দি এনেদৰে বনাই পেষ্ট কৰি থৈছোঁ আৰু এতিয়া এইখিনি অলপ টাইম মই ভাজি ল'ম ভাজি লোৱাৰ পিছতে ইয়াতে এড কৰি দিম মই আদা নহৰু আৰু পিয়াজৰ পেষ্টখিনি আৰু তাৰপিছত মই অলপ ভালদৰে লৰাই ল'ম ইয়াতে এতিয়া দি দিছোঁ মই জলকীয়াও দি দিছোঁ যিখিনি মই কেঁচা জলকীয়া ফালি পিনে থৈ লৈছিলোঁ তো এনেদৰে অকণমান পিঁয়াজখিনি আৰু মছলাখিনি ভাজি ল'লোঁ ভাজি হোৱাৰ পিছতে অকণমান ৰঙা ৰঙা হৈ পৰিছে তাৰপিছতে আমি এড কৰি দিম আলু কাটি থৈছিলোঁ এইখিনি মই ইয়াতে এড কৰি দিছোঁ আৰু আলুখিনি ভালকৈ সেইখিনি মছলাৰ লগত মিহলি হৈ যাবৰ কাৰণে ভালদৰে অলপ ভাজি ল'ম ভাজি হোৱাৰ পিছতে অলপ পানী দি পিনে আকৌ আমি ভাজি থাকিম সেয়াই আপোনালোকে চাই যাওক ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে আৰু ভাল লাগিলে আপোনালোকে নিশ্চয় জনাব এয়া অলমোষ্ট ভাজি হৈ গ'ল আৰু এতিয়া মই ইয়াতে দি দিছোঁ গ্ৰীণ মাটাৰখিনি আৰু এতিয়া আকৌ ভালদৰে এনেকৈ মই মিক্স কৰি ল'ম এতিয়া এইখিনি ভাজি হৈ গ'ল
আৰু ইয়াতে মই বিলাহী পেষ্ট যিখিনি মই কৰি থৈছিলোঁ এই বিলাহী পেষ্টখিনি মই শেষত দি দিছোঁ কাৰণ বিলাহী পেষ্টটো প্ৰথমে দিব নালাগে ভালদৰে ভাজি ল'ব লাগে ভাজি লোৱাৰ পিছতহে বিলাহীখিনি দিব লাগে তেতিয়া ৰংটো আৰু ধুনীয়া হয় চব্জিৰ এতিয়া মোৰ প্ৰায় হৈয়ে গ'ল আৰু এতিয়া উতলি আছে পানী অকণমান দি দিলোঁ আৰু ইয়াতে মাছখিনি দি দিছোঁ মাছখিনি দি পিনে অকণমান লৰাই ঢাকনিখন মাৰি দিম আৰু গ্ৰেভি হ'ব যিহেতু মই অলপ গ্ৰেভিকৈ বনাইছিলোঁ খুব ধুনীয়া এটা কালাৰ উঠিছে আৰু এয়া দেখিছে নহয় খুব ধুনীয়া এটা মানে কালাৰ হ'ব আৰু টেষ্টটো হ'ব আৰু ইয়াতে মই ওপৰত অলপ ধনিয়া ছটিয়াই দিছোঁ আপোনালোকে ট্ৰাই কৰিবচোন তেনেকৈ একেবাৰে সহজকৈ বনাই দিলোঁ টেষ্টি হৈছে হয় খাই মাছ আলু আৰু মটৰ এইফালে ফ্ৰেঞ্চবিন আৰু ৰঙালাও বাকলি ভাজি এয়া হৈছে মাছ এয়া হৈছে ফ্ৰেঞ্চবিন আৰু ৰঙালাও বাকলি ভাজি আৰু এয়া হৈছে মাছ টেষ্টি চ' মই খাই লওঁ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো আজি ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বাই বাই সকলোকে হেপী ভেলেণ্টাইন ডে আৰু মই ভেলেণ্টাইনৰ কাৰণে আজি মই এটা কেক বনালোঁ এয়া আচলতে ফ্ৰণ্ট কেমেৰা লৈছোঁ কাৰণে উল্টা আহিছে এয়া লাভ লিখিছোঁ লাভ আৰু এয়া চকলেট কেক খাই লওক চ' আমি এতিয়া কাটিম এইটো আপোনালোকে দেখিছে নাই অকণমান বেড কৰি দিওঁ ঠিক আছে হ'ব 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 অকণমান খাই দিওঁ Happy birthday. Happy Valentine to you. তোমাক মই খাওঁ তই মোক খোৱা আৰু কোনো নাই তাতে